ভিডিঅ'টোত দেখুওৱা দৃশ্যসমূহ আমি কিছু সাৱধানতা অৱলম্বন কৰিহে কৰা হৈছে গতিকে আপোনালোকে এই সময় পুনৰাবৃত্তি নকৰিব যদি কৰে তেনেহলে সাৱধানতাসমূহ অৱলম্বন কৰিহে কৰিব বুলি আশা ৰাখিলোঁ আমি এই এক্সপেৰিমেণ্টটো কৰিবৰ বাবে কিছু সংখ্যক জুইশলা লৈ ললোঁ আৰু এতিয়া এখন ট্ৰেৰ ওপৰত সেই জুইশলা বাকচসমূহৰ পৰা জুইশলাৰ কাঠিবোৰ সিঁচৰিত কৰি ললোঁ নেক্সট আমি এটা ডিম ললোঁ আৰু সেই ডিমটো এখন ফয়েল পেপাৰে ৰেপ কৰি ললোঁ আৰু তাৰ পিছত আমি সেই জুইশলাৰ ডোমটোৰ ওপৰত সেই ডিমটো ৰাখিলোঁ আমি এই এক্সপেৰিমেণ্টটো কৰাৰ মূল উদ্দেশ্য হৈছে যে সেই জুইশলা কাঠিসমূহ যেতিয়া আমি জ্বলাই দিম আৰু তাৰ ওপৰত ডিমটো যেতিয়া ফয়েল পেপাৰে ৰেপ কৰি তাৰ ওপৰত থৈ দিম তেতিয়া সেই ডিমটো কি পৰিৱৰ্তন হ'ব জুইশলা কাঠিসমূহ সম্পূৰ্ণভাৱে জ্বলি শেষ হোৱাৰ পিছত আমি সেই ডিমটো ৰেপ কৰা ফয়েল পেপাৰখনৰ পৰা গুচাই ললোঁ আৰু এতিয়া আমি সেই ডিমটো ভাঙি চাম যে তাৰ কিবা পৰিৱৰ্তন হৈছে নে নাই ডিমটো ভাঙি চালে আমি দেখিম যে ডিমটো আগৰ দৰে একেদৰে আছে মানে একেবাৰে অক্ষত অৱস্থাত আছে তাত কোনো পৰিৱৰ্তন আমি দেখা নাপালোঁ ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেনেহলে ভিডিঅ'টোত এটা লাইক কৰিব আৰু আপোনালোকে এনে ধৰণৰ আৰু কি এক্সপেৰিমেণ্ট আমাৰ পৰা চাব বিচাৰে সেইসমূহ আপুনি কমেন্ট কৰি আমাক জনাব আৰু আপুনি নতুন যদি আমাৰ চেনেলটো তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব ধন্যবাদ